हेलो एवरीवन, वेलकम टू लेक्चर नम्बर 3। आमि एचएस फर्स्ट ईयर साइंसर, आमि फिजिक्सर, आमि वेक्टर चैप्टर ऊपर आमि डिस्कस करि आसिलु। इयार आगते ऑलरेडी मय दुटा चैप्टर, दुटा लेक्चर मय अपलोड करिसु, लेक्चर 1 आरो लेक्चर 2, जोत वेक्टरर बेसिक्स डिस्कस करा होइसिले आरो तार लगते वेक्टर किसुमान बेसिक्स टाइप्सर विषय डिस्कस करा होइसिले। सो आजि आमि এই যোনটো আমাৰ লেকচাৰ, দেট ইজ লেকচাৰ নম্বৰ 3। চ' আজি আমি এই লেকচাৰটোত আমি মেইনলি ডিছকাছ কৰিব ওলাইছোঁ এবাউট টু ইম্পৰ্টেণ্ট টাইপছ অফ ভেক্টৰ, যোনকেইটা ইনফেক্ট ফাৰ্ষ্ট ইয়েৰ যিমান ইম্পৰ্টেণ্ট তাতকৈ বেছি ছেকেণ্ড ইয়েৰতো ইম্পৰ্টেণ্ট। আৰু এইকাৰণেই ছেকেণ্ড ইয়েৰত ইম্পৰ্টেণ্ট বিকজ এই কনচেপ্টটোৰ ওপৰত ছেকেণ্ড ইয়েৰৰ ইলেক্ট্ৰষ্টেটিক্স, অকল ইলেক্ট্ৰষ্টেটিক্স বুলি ক'লে ভুল কোৱা হ'ব, যে ছেকেণ্ড ইয়েৰৰ ভেৰিয়াছ ডিৰাইভেশ্যনত আজি আমি যোনটো ভেক্টৰৰ বিষয়ে ডিছকাছ কৰিব ওলাইছোঁ, আমি আজি ভেক্টৰৰ যোনটো ক্লাছিফিকেশ্যনৰ বিষয়ে ডিছকাছ কৰিব ওলাইছোঁ, তাৰ ইউজ আমাক ছেকেণ্ড ইয়েৰত বহুত বেছি আমি কৰিবলৈ গৈ আছোঁ। চ' মই বেছি সময় নলওঁ, মই আৰম্ভ কৰিব ওলাইছোঁ। চ' আজি আমি ডিছকাছ কৰিম এবাউট, মই লিখি দিছোঁ, এবাউট পজিশ্যন এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ। কি আমি আজি কি পঢ়িব ওলাইছোঁ? আমি পঢ়িব ওলাইছোঁ এবাউট পজিশ্যন এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ। চ' এই ভিডিঅ'টো ভালকৈ শেষলৈকে চবেই চাই থাকা, কিয়নো এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকৰ পজিশ্যন ভেক্টৰ বুলি ক'লে আমি কি বুজোঁ বা ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি ক'লে আমি কি বুজোঁ, ইয়াৰ ওপৰত তোমালোকৰ বেছিক আইডিয়া এটা ক্লিয়াৰ হ'বলৈ গৈ আছে। তাৰ আগতে মই এটা কথা ক'ব বিচাৰোঁ, যদি আমি পজিশ্যন ভেক্টৰ আৰু ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি নকৈ যদি আমি চিম্পলি পজিশ্যন বা ডিছপ্লেচমেণ্ট বুলি কওঁ, তেনেহ'লে কিন্তু পজিশ্যন কোৱা আৰু ডিছপ্লেচমেণ্ট কোৱা কথাটো একেটাই। কিয়নো আমি চেপ্টাৰ 3 যোনটো মোশ্যন ইন এ ষ্ট্ৰেইট লাইন, তাত আমি পাইছোঁ যে পজিশ্যন কোৱা আৰু ডিছপ্লেচমেণ্ট কোৱা কথাটো প্ৰায় চিমিলাৰ। বাট যেতিয়া বস্তুটো ভেক্টৰ লিংক হৈ যায়, মানে পজিশ্যন ভেক্টৰ এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ, তেতিয়া কিন্তু এই দুইটা চিমিলাৰ নহয়, এহঁতৰ মাজত কিছুমান ডিফাৰেঞ্চ আছে। চ' এতিয়া মই ধুনীয়াকৈ এক্সপ্লেইন কৰিম যে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন পজিশ্যন ভেক্টৰ এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ। আগতে মই এটা ডায়েগ্ৰাম আঁকি ইয়াক ধুনীয়াকৈ বুজাই ল'ব বিচাৰিছোঁ, আৰু তাৰ পাছত মই এহঁতৰ ডেফিনেশ্যনটো লিখাই দিম। চ' ঠিক আছে, চ' আমি আৰম্ভ কৰিছোঁ। এতিয়া কথাটো হ'ল, পজিশ্যন ভেক্টৰ আৰু ডিছপ্লেচমেণ্ট ভেক্টৰ বুজিবৰ কাৰণে ফাৰ্ষ্ট অফ অল মই ইয়াক এটা কোঅৰ্ডিনেট ছিষ্টেমত বুজাব লাগিব, ঠিক আছে? চ' মই কি কৰিছোঁ, মই ছাপ'জ ইয়াতে মই এটা চিম্পল কোঅৰ্ডিনেট ছিষ্টেম আঁকিম, আৰু এইটো মই আঁকি দেখুৱাইছোঁ। ছাপ'জ দিছ ইজ মাই এক্স এক্সিছ এণ্ড দিছ ওৱান ইজ মাই ছাপ'জ ৱাই এক্সিছ। মই এটা টু ডাইমেনশ্যনেল কোঅৰ্ডিনেট ছিষ্টেম আঁকিছোঁ, হুৱেৰ দিছ ইজ দ্য এক্স এক্সিছ এণ্ড দিছ ইজ মাই ৱাই এক্সিছ, আৰু এইটোক আমি অৰিজিন বুলি ধৰিছোঁ। চ' দিছ ইজ আৱাৰ অৰিজিন, ঠিক আছে? এতিয়া আমাৰ ইয়াত এই যোনখন এক্স ৱাই প্লেন আছে, ৰাইট, আমাৰ এই যোনখন এক্স ৱাই প্লেন আছে, এই এক্স ৱাই প্লেনখনৰ ওপৰত যিকোনো জেগাত ৰেণ্ডামলি ছাপ'জ মই ইয়াতে এটা পইণ্ট কনচিডাৰ কৰিছোঁ, আৰু এই পইণ্টটোক মই নাম দিছোঁ ছাপ'জ এ। চ' মই ইয়াতে এটা পইণ্ট কনচিডাৰ কৰিছোঁ আৰু এই পইণ্টটোৰ মই নাম দিছোঁ কি, এই পইণ্টটোৰ মই নাম দিছোঁ এ। এতিয়া মই কি কৰিম, অ' পইণ্টৰ পৰা, অ' পইণ্টটো কি আছিলে, ইয়াৰ অৰিজিন, চ' এই অ' পইণ্টটোৰ পৰা মই এ পইণ্টলৈ মই এনেকৈ এডাল লাইন টানিছোঁ, লাইন নহয়, জাষ্ট মই এনেকৈ এডাল ভেক্টৰ ড্ৰ কৰিছোঁ, য়েছ? আৰু এই যে মই অ'ৰ পৰা এ পইণ্ট কানেক্টিং, মই এই যোনডাল ভেক্টৰ ইয়াত আঁকিলোঁ, এই ভেক্টৰটোক মই নাম দিছোঁ পি ভেক্টৰ, আৰু এই যোনটো পি ভেক্টৰ ইয়াক মই কি বুলি ক'ম, চ' দিছ ইজ পজিশ্যন ভেক্টৰ। চ' এইটোক আমি, এই পি ভেক্টৰটোক মই কি বুলি ক'ম, যে দিছ ইজ আৱাৰ পজিশ্যন ভেক্টৰ। মানে ইয়াক মই কোৱাৰ এটা ষ্টাইল আছে, ইয়াক মই এনেকৈ ক'ব লাগিব যে পিটো হৈছে আমাৰ কি, পজিশ্যন ভেক্টৰ। কাৰ পজিশ্যন ভেক্টৰ, এ পইণ্টৰ পজিশ্যন ভেক্টৰ, কাৰ ৰেচপেক্টত, উইথ ৰেচপেক্ট টু দ্য অৰিজিন। মানে যদি আমি ইয়াত লিখোঁ তেনেকৈ, মই তেনেহ'লে মই এনেকৈ লিখিম, এই পি ভেক্টৰটো কি, চ' পি ভেক্টৰটো হৈছে এইটো কি, দিছ ইজ পজিশ্যন ভেক্টৰ। পিটো আমাৰ কি, পিটো হৈছে আমাৰ পজিশ্যন ভেক্টৰ, কাৰ পজিশ্যন ভেক্টৰ অফ পইণ্ট এ। চ' এ পইণ্টৰ এইটো পজিশ্যন ভেক্টৰ, পজিশ্যন ভেক্টৰ অফ পইণ্ট এ উইথ ৰেচপেক্ট টু অৰিজিন, উইথ ৰেচপেক্ট টু অৰিজিন ও। ক্লিয়াৰ হৈছেনে সবৰে? এটা কাম কৰোঁ, মই ৱাই এক্সিছটো অকণমান ওপৰত আঁকি দেখুৱাইছোঁ, নহ'লে কোনোবাৰ কাৰোবাৰ ডাউট লাগিব পাৰে। চ' পি ভেক্টৰটো কি, পজিশ্যন ভেক্টৰ অফ পইণ্ট এ উইথ ৰেচপেক্ট টু অৰিজিন ও। ক্লিয়াৰ হৈছে? ঠিকে আছে, মই আৰু এটা এক্সাম্পল দিওঁ।
হল এইটো বাৰ মই এ পইণ্টটো আঁকি পেলাই দেখুৱালোঁ এতিয়া চাপোজ কাৰোবাৰ মন গ'ল যে ছাৰ আপুনি ইয়াত এইখিনিতে এ পইণ্টটো লৈছে মইতো পইণ্টটো বেলেগ কোনোবা জেগাতো ল'ব পাৰোঁ য়েছ ডেফিনেটলি পাৰে চাপোজ বেলেগ এটা ষ্টুডেণ্টে কি কৰিলে কাৰোবাৰ মন গ'ল সি বোলে পইণ্ট এটা ইয়াত লৈছে ঠিক আছে কাৰোবাৰ মন গ'ল সি পইণ্টটো ইয়াত নাই লোৱা কাৰোবাৰ মন গ'ল সি পইণ্টটো ইয়াত লৈছে আৰু এই পইণ্টটোক নাম দিছে কি বি পইণ্ট এই পইণ্টটোক নাম দিছে কি বি পইণ্ট এতিয়া মই কি কৰিলোঁ অ'ৰ পৰা বিলে এই ভেক্টৰটো আঁকিলোঁ আৰু এই যোনটো ভেক্টৰ মই আঁকিলোঁ যোনটোৱে অ' আৰু বি পইণ্ট কানেক্ট কৰিছে এই ভেক্টৰটো মই নাম দিলোঁ কি কিউ ভেক্টৰ এতিয়া কিউ ভেক্টৰটোৰ এটা মোৰ কি হৈ যাব কিউ ভেক্টৰটোৰ মোৰ এটা কি হৈ যাব পজিশ্যন ভেক্টৰ হৈ যাব চ' ডেট মিনছ আমি কিউক কেনেকৈ লিখিম এই যোনটো আমাৰ কিউ ভেক্টৰ চ' কিউটো কি কিউ হৈছে এটা পজিশ্যন ভেক্টৰ কিউকো আমি কি বুলি ক'ম পজিশ্যন ভেক্টৰ অফ হোৱাট অফ পইণ্ট এবাৰ কিউটো কিন্তু এ পইণ্টৰ নহয় কাৰণ কিউ পজিশ্যন ভেক্টৰটো কাৰ লগত লিংক হৈ আছে বিৰ লগত চ' কি লিখিম কিউটো হৈছে কি ইট ইজ অলছো এ পজিশ্যন ভেক্টৰ অফ পইণ্ট হোৱাট অফ পইণ্ট বি উইথ ৰেচপেক্ট টু অৰিজিন অ' ক্লিয়াৰ হৈছে চবৰে মানে পজিশ্যন ভেক্টৰ বুলি কওঁতে আমি সদায় যিকোনো এটা পইণ্টৰ পজিশ্যন চাম যে পইণ্টটো ক'ত আছে চাপ'জ ইয়াত এ পইণ্টটো ল'লোঁ বা ইয়াত মই বি পইণ্টটো লৈছোঁ য়েছ আমি সেই এ পইণ্টটোৰ বা বি পইণ্টটোৰ পজিশ্যনটো চাম কিন্তু সেই পজিশ্যনটো আমি ক'ৰ পৰা চাব লাগিব সেই পজিশ্যনটো আমি চাব লাগিব সদায় উইথ ৰেচপেক্ট টু দ্য অৰিজিন আমি অৰিজিনৰ পৰা চাম ঠিক আছে এতিয়া পি টো হৈ গ'ল কি পি হৈ গ'ল পজিশ্যন ভেক্টৰ অফ পইণ্ট এ উইথ ৰেচপেক্ট টু অৰিজিন আৰু কিউ হৈ গ'ল কি কিউ হৈ গ'ল পজিশ্যন ভেক্টৰ অফ পইণ্ট বি উইথ ৰেচপেক্ট টু অৰিজিন চ' দিছ ইজ দ্য কনচেপ্ট অফ ইয়ৰ পজিশ্যন ভেক্টৰ চ' পজিশ্যন ভেক্টৰ বুলি ক'লে সদায় সি ষ্টাৰ্ট ক'ৰ পৰা হ'ব অৰিজিনৰ পৰা হ'ব আৰু ক'ত যাব যোনটো পইণ্ট মই লৈছোঁ মই যাৰ পজিশ্যন উলিয়াব বিচাৰিছোঁ ঠিকে আছে নিশ্চয় পজিশ্যন ভেক্টৰ এটা বেছিক আইডিয়া তোমালোকৰ ক্লিয়াৰ হৈছে এতিয়া আমি নেক্সট চাবলৈ গৈ আছোঁ যে ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি ক'লে আমি কি বুজিম এতিয়া ডিছপ্লেচমেণ্ট ভেক্টৰ কোনটো হ'ব ভালকৈ চাই লোৱা চাপ'জ এতিয়া এই হোৱাইট বোৰ্ডখনত মই ধুনীয়াকৈ ডায়েগ্ৰামটো দেখা পাই আছোঁ আৰু মই ইয়াত দুটা বেলেগ বেলেগ পইণ্ট দেখা পাই আছোঁ এ আৰু বি মই এতিয়া অৰিজিনটোৰ কথা চিন্তা নকৰোঁ কিয় মই এতিয়া ডিছপ্লেচমেণ্ট ভেক্টৰৰ কথালৈ গৈ আছোঁ এতিয়া ডিছপ্লেচমেণ্ট ভেক্টৰ কোনটো হ'ব চাপ'জ মই এৰ পৰা বিলৈ গৈছোঁ ক'ৰ পৰা ক'লৈ গৈছোঁ এৰ পৰা বিলৈ ভালকৈ চোৱা এৰ' মাৰ্কটো এৰ পৰা বিলে আছে এতিয়া এই যে এৰ পৰা বিলে মই এৰ' মাৰ্কটো দিলোঁ চাপ'জ এইটোক মই আৰ ভেক্টৰ নাম দিছোঁ য়েছ এতিয়া এই যোনটো আৰ ভেক্টৰ এতিয়া আৰ ভেক্টৰটো কি কোৱা হ'ব আৰ ইজ দ্য ডিছপ্লেচমেণ্ট ভেক্টৰ চ' এতিয়া আমি আৰ ভেক্টৰটো কি নাম দিম চ' আৰ ভেক্টৰটো হৈ গ'ল এতিয়া আৰটো পজিশ্যন ভেক্টৰ নহয় দেই কাৰণ পজিশ্যন ভেক্টৰ বুলি কওঁতে এটা কথা মাইণ্ডত পূৰা সুমুৱাই লোৱা যে পজিশ্যন ভেক্টৰ বুলি ক'লে সদায় সি অৰিজিনৰ পৰাই সেইটো কাউণ্ট হ'ব বা ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি কওঁতে অৰিজিনৰ পৰা নহয় দুটা পাৰ্টিকুলাৰ পজিশ্যনৰ লগত আমি লিংকটো লগাব গৈ আছোঁ চ' এতিয়া আৰটো হৈ যাব কি দিছ ইজ ডিছপ্লেচমেণ্ট ভেক্টৰ চ' এইটো হৈ গ'ল আমাৰ ডিছপ্লেচমেণ্ট ভেক্টৰ ক'ৰ পৰা ক'লে ফ্ৰম এ টু বি ফ্ৰম হোৱাট ফ্ৰম এ টু বি ক্লিয়াৰ হৈছে কাৰণ মই এৰ' মাৰ্কটো এৰ পৰা বিলৈ দিছোঁ ইয়াত এটা কথা ক'ব বিচাৰিছোঁ যদি বোলে কোনোবাই ইয়াত মই এৰ' মাৰ্কটো চাপ'জ কেনেকৈ দিলোঁ এৰ পৰা বিলৈ দিছোঁ এনেকৈ দিছোঁ যদি কোনোবাই বিৰ পৰা এলৈ দিয়ে দিব পাৰে ভুল নহয় কোনোবাই বোলে বিৰ পৰা এলৈ দিছে আৰু তাকো কি বুলি কৈছে আৰ ভেক্টৰ বুলিয়ে কৈছে তেতিয়া আমি কি লিখিম সেইটো কি হ'ব সেইটো আমাৰ ডিছপ্লেচমেণ্ট ভেক্টৰে হ'ব খালি সেইটো ক'ৰ পৰা ক'লে হ'ব এৰ পৰা বিলৈ নহয় বিৰ পৰা এলৈ হ'ব ঠিক আছে চ' দিছ ইজ দ্য বেচিক আইডিয়া অফ অৰ দিছ ইজ দ্য বেচিক আইডিয়া অফ ইয়ৰ পজিশ্যন ভেক্টৰ এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ ফাইন এতিয়া বোলে মোক কোনোবাই সুধিব বিচাৰিছে যে ছাৰ মোৰ মন গ'ল মই বোলে এইখিনিতে চাপ'জ মই এইখিনিতে বোলে ছাৰ আৰু এটা পইণ্ট লৈছোঁ চি কাৰোবাৰ মন গ'ল বোলে ছাৰ আপুনি দুটা পইণ্ট লৈছিলে এ আৰু বি মোৰ ইয়াত আৰু এটা পইণ্ট ল'বলৈ মন গ'ল ইয়াত মই বোলে চি পইণ্ট এটাও লৈছোঁ ঠিকে আছে এতিয়া যদি মই ইয়াত চি পইণ্টটো লওঁ এতিয়া ইয়াত মই পজিশ্যন ভেক্টৰ দেখুৱাব পাৰিমনে য়েছ 100% পাৰিম তাৰ কাৰণে মই কি কৰিব লাগিব আই ৰিপিট মই পজিশ্যন ভেক্টৰৰ কথা কৈছোঁ তাৰ কাৰণে মই কি কৰিব লাগিব এই অ'ৰ পৰা চি এই ভেক্টৰটো মই কানেক্ট কৰি দিম
আর এই ভেক্টরটোক এটা মই নাম দিব লাগিব সাপোজ মোর মন গল মই এতিয়া ভেক্টরটোক এম ভেক্টর বুলি নাম দিছো কারণ মই সদায় কৈ আছো নেমিংটো আমার উপর ডিপেন্ড করব মই কোনটো সিম্বল বা কোনটো অ্যালফাবেট ইউজ করে আছো সাপোজ এতিয়া মই এই ওসি ওসি জুনডাল ভেক্টর তাক মই এম ভেক্টর বুলি রিপ্রেজেন্ট করছো এতিয়া এই এম ভেক্টরটো কি হয়ে যাব সবর মাইন্ডত সাগে নিশ্চয় আহিছে এতিয়া এম ভেক্টরটো কি হয়ে যাব এম টু হয়ে যাব দিস ইজ এগেইন হোয়াট পজিশন ভেক্টর This is again position vector. Car, kundu pointer? Of point what? Of point C. But I mean, logote likhibo lagibo. Je ki? With respect to W dot R dot T mane ki bujai? With respect to what? Origin. With respect to origin O. Mane M zuntu vector. M zuntu vector hetu ki hoi gol? Hetu etia C point tur position vector hoi gol. But with respect to ki? Origin. এতিয়া বোলে কোনোবাই সুধিব পাৰে যে এতিয়া আমি ইয়াত ডিছপ্লেচমেণ্ট ভেক্টৰ দেখুৱাব পাৰিম নেকি ইয়েছ 100% পাৰিম কেনেকৈ পাৰিম সেইটো মোৰ ওপৰত ডিপেণ্ড কৰিব চাপোজ মই বোলে এটা ভেক্টৰ আঁকিলোঁ এই বি পইণ্টটোৰ পৰা এনেকৈ চি পইণ্টলৈ ভালকৈ মন কৰা ক'ৰ পৰা ক'লৈ আঁকিলোঁ এতিয়া বি পৰা চিলৈ আঁকিছোঁ মোৰ আঁকোতে অকণমান বেঁকা হৈছে বাট ভেক্টৰ সদায় ষ্ট্ৰেইট লাইন দিব লাগে মই বি পৰা চিলৈ আঁকিলোঁ এতিয়া এইটোক চাপোজ মই এন ভেক্টৰ বুলি কৈছোঁ ইয়েছ কেনেকৈ চিম্বলাইজ কৰিছোঁ এন ভেক্টৰ এতিয়া এই এন ভেক্টৰটো কি হ'ব ইয়েছ এতিয়া এন ভেক্টৰটো পজিশ্যন ভেক্টৰ হ'বনে ভালকৈ চিন্তা কৰা কেতিয়াও নহয় এন পজিশ্যন ভেক্টৰ নহয় কিয় পজিশ্যন ভেক্টৰ বুলি ক'লে সদায় ক'ৰ পৰা হ'ব অৰিজিনৰ পৰা চিন্তা কৰিব লাগিব এতিয়া এন ভেক্টৰটো পজিশ্যন ভেক্টৰ নহয় এন ভেক্টৰটো হৈ যাব কি ডিছপ্লেচমেণ্ট ভেক্টৰ এন ভেক্টৰটো হৈ যাব ডিছপ্লেচমেণ্ট ভেক্টৰ ক'ৰ পৰা ক'লে মেনশ্যন কৰিব লাগিব ফ্ৰম বি টু চি ফ্ৰম বি টু চি ঠিক আছে এতিয়া বোলে কোনোবাই মোক সুধিব পাৰে যে ছাৰ মোৰ এনেকুৱা মন গ'ল মই ইয়াত আৰু এটা ভেক্টৰ দেখাব বিচাৰিছোঁ বোলে কোনটো ভেক্টৰ এটা ভেক্টৰ মই চি পইণ্টৰ পৰা এইটো চি পইণ্ট আছিল ন তো চি পইণ্টৰ পৰা বোলে ছাৰ মই এনেকৈ এ পইণ্টলৈ লৈ যাব বিচাৰিছোঁ ক'ৰ পৰা ক'লে চি পৰা বোলে মই এ পইণ্টলৈ লৈ যাব বিচাৰিছোঁ আৰু এইটোক বোলে মই ছাৰ ইউ ভেক্টৰ বুলি কৈছোঁ ফাইন এতিয়া ইউ ভেক্টৰটো কি হৈ যাব এতিয়া ইউ ভেক্টৰটো আমাৰ এটা কি হৈ যাব ডিছপ্লেচমেণ্ট ভেক্টৰেই হৈ যাব ইয়েছ বাট এইটো ক'ৰ পৰা ক'লে ফ্ৰম হুইচ পইণ্ট টু হুইচ পইণ্ট ফ্ৰম চি টু এ ফ্ৰম চি টু এ চ' এই ভিডিঅ'টোত মই ধুনীয়াকৈ তোমালোকক এটা আইডিয়া দিলোঁ যে পজিশ্যন ভেক্টৰ কি আৰু আমাৰ ডিছপ্লেচমেণ্ট ভেক্টৰ কি মই অকণমান ৰিভিজন কৰি দিছোঁ যে পজিশ্যন ভেক্টৰ বুলি কওঁতে আমি সদায় অৰিজিনৰ পৰা য'তেই মই পইণ্ট এটা নলওঁ কিয় সেই পইণ্টটোক আমি ফ'কাছ কৰিম আৰু ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি কওঁতে তেতিয়া আমি অৰিজিনটো নাচাওঁ তেতিয়া আমি চাব লাগিব যে পাৰ্টিকুলাৰ সেই স্পেচটোত যদি দুটা বেলেগ বেলেগ পইণ্ট আছে অৰিজিনৰ বাহিৰে তেতিয়া সেই বেলেগ পইণ্ট দুটাৰ মাজত আমি চিন্তা কৰিব লাগিব চ' দিছ ইজ দ্য বেচিক আইডিয়া অফ ইয়ৰ পজিশ্যন ভেক্টৰ এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰ ঠিক আছে এতিয়া মই ইয়াৰ ডেফিনেশ্যনটো লিখাই দিম ডেফিনেশ্যনটো লিখাই দিয়াৰ লগে লগে তোমালোকৰ বেচিক কনচেপ্টটো ক্লিয়াৰ হৈ যাব ঠিক আছে এতিয়া প্ৰথম আমি কৰিম যে পজিশ্যন ভেক্টৰ মানে কি মই ধুনীয়াকৈ ডেফিনেশ্যনটো এতিয়া মই ইয়াৰ ডেফিনেশ্যনটো দেখুৱাব বিচাৰিছোঁ ঠিক আছে চ' প্ৰথমতে ভালকৈ চোৱা এইটো হৈছে আমাৰ পজিশ্যন ভেক্টৰৰ ডেফিনেশ্যন চ' পজিশ্যন ভেক্টৰৰ ডেফিনেশ্যনটোৱে কি কৈছে এই ভেক্টৰ হুইচ গিভছ পজিশ্যন অফ এন অবজেক্ট উইথ ৰেফাৰেঞ্চ টু দ্য অৰিজিন অফ এ কৰ্ডিনেট চিষ্টেম ইজ কল্ড পজিশ্যন ভেক্টৰ অকণমান আগতে কৈছিলোঁ যেনেকৈ আমাৰ এই পি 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 ভেক্টৰটো চোৱা চ' পিটোৱে কি বুজাই আছে পিটোৱে বুজাই আছে এ পইণ্টটোৰ পজিশ্যন ভেক্টৰ উইথ ৰেচপেক্ট টু দ্য অৰিজিন চিমিলাৰলি কিউ ভেক্টৰটো চোৱা কিউ ভেক্টৰটো কি বুজাই আছে পজিশ্যন ভেক্টৰ অফ পইণ্ট বি উইথ ৰেচপেক্ট টু দ্য অৰিজিন চ' দিছ ইজ দ্য ডেফিনেশ্যন অফ ইয়ৰ পজিশ্যন ভেক্টৰ নেক্সট আমি আহোঁ ডিছপ্লেচমেণ্ট ভেক্টৰৰ ডেফিনেশ্যনটো ঠিক আছে চ' ইয়াৰ ডেফিনেশ্যনটো হ'ল ইট ইজ দেট ভেক্টৰ হুইচ টেলছ হাউ মাচ এণ্ড ইন হুইচ ডাইৰেকশ্যন এন অবজেক্ট হেজ চেঞ্জড ইটছ পজিশ্যন ইন এ গিভেন টাইম ইণ্টাৰভেল ফাইন চ' ডিছপ্লেচমেণ্টৰ ডেফিনেশ্যনটোত অৰিজিনৰ কথা নাইকিয়া চ' ডিছপ্লেচমেণ্ট ভেক্টৰ ডেফিনেশ্যনটোৱে কি কৈছে যে এটা কৰ্ডিনেট চিষ্টেমত ঠিক আছে এটা এটা অবজেক্টে এটা পাৰ্টিকুলাৰ পইণ্টৰ পৰা বেলেগ এটা পইণ্টলৈ
किमान गोइसे आरो किमान टाइम कारणे गोइसे माने ए जोंतु मय एत एग्जांपल देखवालु या डिस्प्लेसमेंट वेक्टर होय गोल आर वेक्टर सो आर टु की अमर आर इज द डिस्प्लेसमेंट वेक्टर फ्रॉम कोप्रा कोले फ्रॉम पॉइंट ए टू पॉइंट बी ठीक আছে सो एतु अमर आसिले एटा शॉर्ट वीडियो अबाउट पोजीशन वेक्टर एंड डिस्प्लेसमेंट वेक्टर आशा करूँ तुम लोग भिडिओ तो भल पासा और यार पाशते मैं खूब कम समय भरते मैं नेक्स्ट टपिक तो आपलोड करम जत मैं जो मैं तुम लोग तीन बस्तु पढ़ा गई आसो एट गल जीरो वेक्टर एट गल यूनिट वेक्टर और एट गल मॉडुलस ऑफ ए वेक्टर सो सी पढ़ार पाशते मैं वेक्टर एडिशन फल आगे जो तुम लोग भिडिओ तो चाय भल पासा भिडिओ लाइक कर दिबा और चेनेल तो सब्सक्राइब कर दिबा थैंक यू गुड नाइट।